আমাৰ সৰ্বস্ব সিহঁতৰ সুখেই আমাৰ সুখ আৰু সিহঁতৰ বাবেতো আমি ইমান কষ্ট কৰি মৰি আছো আৰু কষ্ট কৰিম দৰকাৰ হ'লে নিজৰ ল'ৰা ছোৱালীকেইটাৰ কাৰণে আমি নিজকে একেবাৰে শেষ কৰি পেলাম সেই বুলি সন্তানৰ মৰমত আপুনি অন্ধ ধৃতৰাষ্ট্ৰ হৈ নপৰিবচোন নহ'লে আমাৰ ঘৰখনতো কেইটামান দুৰ্যোধন কেইটামান দুঃশাসনে জন্ম ল'ব ৰন্ধা বঢ়া হ'লে তোমাৰ এই ৰোহনটো আহি পোৱা নাই পোৱা এতিয়ালৈকে এই আহি পোৱাৰ পিছতহে আমি ভাত খাম গতিকে এইখিনি সময়ত তুমি মোক এটি গানকে গাই তুমি দেখোন জানাই মোৰ যেতিয়া বৰ ভাল লাগে বা বৰ দুখ লাগে তোমাৰ গান এটি শুনিবলৈ বৰ মন যায় বোলে বাৰু এনেকৈ যেতিয়া গান গাব পাৰি নেকি আপুনি কওক পাৰিবা দিয়া মই কিবা এটা বিচাৰিলে তুমি যে মোক নিদিয়াকৈ থাকিব নোৱাৰা এইটো কথা মই বৰ ভালকৈ জানো ইয়াৰ আগতেতো তুমি বৰ ভাল গায়িকা আছিলা কৈছে মোৰ লগত সংসাৰ কৰিহে তোমাৰ সকলো প্ৰতিভা একেবাৰে পণ্ড হৈ গ'ল দিলে নাকৰ আগতে জোকাৰি এতিয়া হাঁচি আহিব হ'ব দিয়ক এই ৰাতি 11 বজাত আপুনি মোৰ প্ৰতিভাৰ বিকাশ ঘটাব নালাগে আপুনি যেনেকৈ মাজে সময়ে মোৰ গান শুনিব বিচাৰে মোৰ সংগীত প্ৰতিভাৰ সেই আটাইতকৈ ডাঙৰ পুৰস্কাৰ এতিয়া কওক মই কোনটো গান গাব লাগে গাই দিয়াহে কিবা এটা তুমি গাই থাকা আৰু মই ভাবি থাকো ভাবি মাজে মাজে ময়ো গাই দিম তুমি মোক লৈ বা মই তোমাক লৈ ভবা চিন্তা কৰাটো সময় নাপাওঁ এই ল'ৰা ছোৱালীকেইটাৰ লগত লাগি থাকোঁতেই সময়বিলাক পাৰ হয় সিহঁত আমাৰ সন্তান সিহঁতৰ কথা আমি নাভাবিলে কোনে ভাবিব কওকচোন ঠিকেই কৈছা তুমি ঠিকেই কৈছা সিহঁত উপযুক্ত হৈ লওক ৰ'বা তেতিয়ালৈ আমি দেখোন একেবাৰে বুঢ়া বুঢ়ী হৈ যামহে বুঢ়াই বুঢ়ীক চাব আৰু বুঢ়ীয়ে বুঢ়াক চাব সেইবোৰ কৰি থাকিলে তেতিয়া আমাৰ হাতত সময় কেৱল আপুনি মোক অকলে এৰি থৈ কলৈকো নাযাব দেই আজিয়ে কৰিছোঁ তোমাক এৰি মই কলৈ যামহে ঠিকতো নাই আপোনাৰ যিহে সন্তানৰ মায়া কোনমান এখন যে আপুনি সকলো এৰি থৈ ল'ৰা ছোৱালীকেইটাৰ পিছত নদৌৰিব তাৰ কি মানে আছে এই অদৰকাৰী কথাবোৰ তুমি একেবাৰে নকবা বুজিছা তোমাক এৰি মই দেখোন কৈয়ে থাকোঁ সদায় সিহঁতক মাজে সময়ে আপুনিও দুআষাৰমান ক'বচোন মই এষাৰ ক'লে তাই 10 আষাৰ কয় আজিৰ দিনৰ কথা আমি একো নাজানো বুলি আমি খোজ কাঢ়িবলৈ শিকাম আমিয়ে পঢ়া শুনা কৰিবলৈ শিকাম এতিয়া আমি একো নজনা হৈ গ'লো কথা ক'বলৈ আহিছে সিহঁতবোৰে হ'ব তুমি খং নকৰিবা তাই শুনিলে মনত দুখ পাব আৰু আমি কিমান দুখ পাওঁ সেই খবৰ ৰাখিছে সিহঁতবোৰে চুবুৰী কাৰো ঘৰলৈ যাব নোৱাৰা হৈছোঁ মই আটাই কেৱল আমাৰ মাজনীৰ কথা সোধে ৰাতি ৰাতি কোনটো অফিচৰ পৰা নাইট ডিউটি কৰি আহে সোধে মোক অফিচৰ নামবোৰ জনা হ'লে এমূৰ পৰা গাই শুনালোহেঁতেন ডিস্কো ক্লাব ৰেষ্টুৰেণ্ট বাৰ হ'ব দিয়া তুমি খং নকৰিবাচোন অলপ বহি লোৱা তুমি অলপ সেইবোৰ পিছতে কৰিবা অলপ বহি লোৱাচোন মণি বহি লোৱা মই জানো নহয় বেছিকৈ খং কৰিলে তোমাৰ মূৰৰ এইখিনি বৰকৈ বিষায় মূৰৰ বিষৰ ঔষধটো আনিছেনে দেখিছানে বাৰু ইমানকৈ পাহৰিব লাগেনে নহয় মানে তুমি দৰৱৰ কথা কোৱাৰ সময়ত এই ৰোহনেও কিতাপখনৰ কথা ক'লে কিতাপখন মই ঠিকে আনিলোঁ পিছে এই দৰৱটোহে একেবাৰে দৰৱৰ কথাটো আপোনাৰ ঠিকেই মনত আছিল পিছে দৰৱৰ টকাকেইটা কিতাপখনত খৰচ হৈ গ'ল নহয় জানো বৰদাভে কিতাপ পুৰা বৰদা ওর পৰা ধাৰ লওঁতে লোন লওঁতেই দৰমহাৰ টকা কেইটা নাইকিয়া হৈছে ভাবিছিলোঁ ৰোহন ইঞ্জিনিয়াৰ হৈ ওলালৈকে মই মাজনীৰ বিয়াৰ কথা চিন্তা নকৰোঁ সি তাৰ দৰমহাৰ টকাৰে মাজনীৰ বিয়াখন পাতি দিব পিছে যিবোৰ দেখি আছো ইমান দিনলৈ ৰ'ব পৰা নাযাব আমাৰ সন্তান হয় কি আমি ইমানো পাপ কাম কৰা নাই যে আমাৰ ডাঙৰ ল'ৰা কোনোবা ড্ৰাগছ মাফিয়াৰ হাতৰ পুতলা হ'বলৈ এৰি ঈশ্বৰে আমাক ইমানো কষ্ট নিদিয়ে যে আমাৰ ডাঙৰ ল'ৰাক ড্ৰাগছৰ চোৰাং বেপাৰী বুলি আমি চিনাকি দিবলগীয়া হ'ব ইমানো বেয়া কাম কৰা নাই আমি যে আমাৰ ডাঙৰ ল'ৰাই টকা ঘটাৰ নামত সৰু ল'ৰা ছোৱালীবোৰৰ জীৱনবোৰ ধ্বংস কৰি ঘূৰি ফুৰিব যিমানেই জাল নাপাতো কিয় সি উভতি আহিবই মোৰ বুকুৰ মাজলৈ আহিবই সি উভতি তাৰমানে
তাৰমানে আমাৰ ল'ৰা ড্ৰাগছৰ সৈতে পুলিচৰ হাতত হাতে লোটাই ধৰা পৰিছে এৰাতি লকাপতো আছে পুলিচে দেখাৰ মাত্ৰকে এনকাউণ্টাৰ কৰাৰ ভাবুকি দিছে আৰু তুমি মোক একো কথা জনোৱা নাই অকলে অকলে তুমি ইমান কষ্ট আপুনি কষ্ট পাব বুলিহে আপোনাক মই কথাবোৰ জনোৱা নাছিলো হেৰা মই বৰ অপদাৰ্থ দেউতাক নেকিহে নে মোৰ মৰমবোৰতে ক'ৰবাত কিবা খুঁত আছে যাৰ বাবে কোনেও মোৰ মৰমক মৰম নকৰে নে মোৰ বিশ্বাসবোৰতে ক'ৰবাত কিবা ভেজাল আছে যাৰ বাবে কোনেও মোৰ বিশ্বাসক বিশ্বাস নকৰে সৰুতে মই অনাথ হৈছিলোঁ অনাথ কিন্তু এতিয়া যে মোৰ ল'ৰা ছোৱালীয়ে মোক আকৌ এবাৰ অনাথ কৰিব বিচাৰিছে নিজৰ কথা নাভাবিলোঁ আনকি তোমাৰ কথাও মই পাহৰি থাকিলোঁ ল'ৰা ছোৱালী বুলিয়েই গোটেই জীৱনটো মই পাৰ কৰিলোঁ আৰু এতিয়া ইহঁতে আমাৰ মৰমবোৰক গছকি এনেকৈ পাৰ হ'ব খুজিছে যে হেৰা কোনোবা দিনা তুমিও গুচি যাবা নেকি মোক এৰি থৈ ভয় লাগিছে মোৰ ভয় লাগিছে চব শেষ হৈ যাব নেকি আমাৰ সপোন আমাৰ আশা চব ঠাণ্ডা হৈ যাব নেকি মই লাজ পাম জানা মই বহুত লাজ পাম মই চব ঠিক কৰি পেলামতো আপোনাক মই লাজত পৰিবলৈ নিদিওঁ নহয় বিশ্বাস কৰক মই আছোতো আপোনাৰ লগত মই আছো নহয় আপোনাৰ লগত তুমি থাকিবা নহয় সদায় এৰা কলেজত থাকোঁতে তুমি যে এটা কবিতা গাইছিলা মোকো যে মাজে মাজে শুনাইছিলা সেই কবিতাটো এবাৰ গাই দিবা নেকি হাঁহিবলৈ পাহৰি গৈছোঁ জানা কবিতাটি শুনিলে কি জানিবা এবাৰ হাঁহিব পাৰোঁ